Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজি আমি এটা বহুত ইম্পৰ্টেন্ট কনসেপ্টৰে আৰম্ভ কৰিম আমাৰ ক্লাছটো। তো আমি কথা পাতিম ডিস্টেন্স আৰু ডিসপ্লেসমেন্টৰ ওপৰত। ওকে, তো আৰম্ভ কৰাৰ আগতে সো লেটস সে আমি যদি আমাৰ মোবাইলৰ এপটো খোলো আৰু তাতে কম্পাস টাইপ কৰো তেনেহলে আমাৰ কি হৈ যায় এটা কম্পাস ওলাই আহে। তো জেনাৰেলি আমি জানো কম্পাসত কি থাকিব নিডল থাকিব আৰু সেই নিডলে আমাক নৰ্থ বা সাউথ ডাইৰেকশনটো দেখুৱাই দিয়ে। ওকে, তো ইয়াতে ইষ্ট ওয়েষ্টটো থাকে, এইটোতো হৈ গ'ল আমাৰ কম্পাছ। আমি এই বস্তুটো আমি ফিজিক্সত খুবেই ইউজ কৰোঁ, আমাৰ এই নৰ্থ চাউথ ইষ্ট ৱেষ্ট স্কেলটো। তো আমি কি কৰিম, আমি যেতিয়া নিউমেৰিকেল কৰিম আমি এনেকুৱা এটা ষ্ট্ৰেইট লাইন আঁকি ল'ম আৰু এটা হৰিজণ্টেল লাইন এনেকুৱাকৈ আঁকি ল'ম। টপটো আমাৰ সদায় নৰ্থ হ'ব, যেনেকৈ কম্পাছৰ নৰ্থ আছে, তলৰ পৰ্টটো হ'ব চাউথ, এণ্ড দেন এই পাৰ্টটো হৈ যাব আমাৰ ইষ্ট, এণ্ড দেন আমাৰ এই পাৰ্টটো হৈ যাব ৱেষ্ট। তো এই কম্পাছৰ ডাইৰেকশ্যনেৰে আমি কিছুমান নিউমেৰিকেল প্ৰব্লেম সলভ কৰিম, তেতিয়া আমাৰ বহুতখিনি বস্তু ক্লিয়াৰ হৈ যাব। অ'কে, so let us begin. তো যিহেতু আমি ডিষ্টেন্স আৰু ডিছপ্লেচমেণ্ট এই দুটা আইডিয়াৰ বিষয়ে আমি আজি ডিছকাছ কৰিম, তো লেটছে আমি এটা এক্সাম্পলেৰে আৰম্ভ কৰোঁ। লেটছে আমাৰ তাত আছে এজনী ভেড়া ছাগলী। এই ভেড়া ছাগলীজনী কি কৰিছে, তাই আৰম্ভ কৰিছে এইখিনি পৰা তাই ঘৰৰ পৰা আৰম্ভ কৰিছে। লেটছে তাই কি কৰিলে, এনেকুৱাকৈ ঘাঁহ খাব আৰম্ভ কৰিলে। তো ঘাঁহ খাই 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 তাই কি কৰিছে, আগলৈ গৈ আছে। ছাগলীবোৰ তেনেকৈ খাই খাই গৈ থাকে আগলৈকে যিমান পাব। তো লেটছে তাই এনেকৈ খাই খাই আহি আহি কিমান 10 কিলোমিটাৰমান কভাৰ কৰিলে। এইটো এটা চিধা এৰো হয়, তো মই অলপ আপোনালোকে বেকা টোৰ আছে, মই এইটো চিধা কৰি দিওঁ বাৰু। তো লেটছে আমাৰ যোনটো ভেড়া ছাগলীজনী তাই কিমান কৰিলে, তাই 10 কিলোমিটাৰ এনেকৈ খোজকাঢ়ি খোজকাঢ়ি খাই খাই ঘাঁহ খাই খাই গৈ থাকিল। এতিয়া আমি ডিৰেকশ্যনটো ক'ব লাগিব। ডিৰেকশ্যনটো ক'বলৈ কাৰণে আমি এই কম্পাছৰ সহায়টো ল'ম। এতিয়া আমি যদি চাওঁ আমাৰ এৰ'টো কোনফালে পইণ্ট কৰিছে, এই কম্পাছৰ হিচাপত যদি চাওঁ আমাৰটোতো এৰ'টো ইষ্টৰ ফালে পইণ্ট কৰি আছে। তো আমি ইয়াতে ক'ব পাৰিম যে এই ছাগলীজনীয়ে ঘাঁহ খাই খাই তাই কিমান কিলোমিটাৰ কভাৰ কৰিলে, 10 কিলোমিটাৰ কভাৰ কৰিলে, আৰু কোনটো ডিৰেকশ্যনত গ'ল, ইষ্ট ডিৰেকশ্যনলৈ গ'ল। অ'কে, ঠিক আছে, তাই এইখিনিত আহি পেলাই এইখিনিত ৰখিলে। এইবাৰ আকৌ তাই কি কৰিলে, তাই অলপ ডিৰেকশ্যন চেঞ্জ কৰিলে। ডিৰেকশ্যন চেঞ্জ কৰিলে মানে তাই বোলে হৈছে এইখিনিৰ পৰা আৰু আগলৈ নাযায়, বাট তাই ডিৰেকশ্যন চেঞ্জ কৰি পেলাই লেটছে তাই ঘাঁহ খাই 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 এনেকা তললৈ আহি আছে। ঠিক আছে, এনেকা তললৈ আহি আছে। তো এইবাৰ তাই লেটছে 5 কিলোমিটাৰহে কভাৰ কৰিলে, বাট ডাইৰেকশ্যনটো এতিয়ালৈকে এইটো চেঞ্জ হৈ গ'ল। এইটো ইষ্ট ডিৰেকশ্যন নহয়, এতিয়া আমাৰ এৰ'টো কোনফালে পইণ্ট কৰি আছে, চাউথৰ ফালে পইণ্ট কৰি আছে। তো আমি ক'ম যে এইবাৰ তাই কি কৰিলে, য'ত ৰখিলে সেইখিনিৰ পৰা 5 কিলোমিটাৰ চাউথৰ ফালে আহিলে। ঠিক আছে, এইটো ডাউন মানে একচুৱেলি হৈছে চাউথ ডিৰেকশ্যনত গৈ আছে আমাৰ কম্পাছৰ হিচাপত যদি আমি চাওঁ। অ'কে, তাৰপিছত আগতে কি কৰিলে, এইখিনি যে শেষ হ'ল, তাই টাৰ্ণিং লৈ পেলাই আকৌ এইবাৰ কি কৰিছে, এইফালে এইটো ডিৰেকশ্যনত এনেকা যাব ওলাইছে। তাই এনেকা যাব ওলাইছে মানে খাই আছে, ঘাঁহ খাই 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 এইটো ডিৰেকশ্যনত আহি পালেহি। চ' লেটছে তাই এইখিনিত আৰু 10 কিলোমিটাৰ তাই ঘাঁহ খাই খাই গৈ পেলাই এইখিনিত ৰখি গ'ল, এই পইণ্টটোত ৰখি গ'ল। এতিয়া কোনটো ডিৰেকশ্যনত গ'ল, আমি সদায় এই পইণ্টৰ পৰা চাম। এই পইণ্টৰ পৰা তাই এইটো ডিৰেকশ্যন গ'ল। কম্পাছৰ হিচাপত যদি চাওঁ কোনফালে পইণ্ট কৰি আছে, ৱেষ্টৰ ফালে পইণ্ট কৰি আছে। তো আমি ক'ম যে এই পইণ্টৰ পৰা ছাগলীজনী ৱেষ্ট ডাইৰেকশ্যনত 10 কিলোমিটাৰ তাই ঘাঁহ খাই খাই গুচি গ'ল। এতিয়া এটা কুৱেশ্যন এটা হয়তো, চ' লেটছ চে হাউ ফাৰ has the sheep traveled? How far has the sheep traveled? তো কুৱেশ্যনটোতে সুধিছে যে এই ভেড়া ছাগলীজনী কিমান দূৰলৈকে তাই ট্ৰেভেল কৰিলে। ঠিক আছে, অলপ দেৰি ভাবি লোৱা কি হ'ব পাৰেনো আনচাৰটো। অ'কে, তো আমি এটা কাম কৰোঁ, ইয়াৰ আনচাৰটো একেলগে ওলাব চেষ্টা কৰোঁ। তো হ'ব পাৰে মে বি তোমালোকে কোনোবাই কৈছা, যেতিয়া মই ইয়াতে কৈছোঁ হাউ ফাৰ হেজ দ্য শ্বিপ ট্ৰেভেল, তাৰমানে এই শ্বিপটো কিমান দূৰলৈকে ট্ৰেভেল কৰিলে। কোনোবাই মে বি ভাবিব পাৰোঁ, অ'কে মই এটা কাম কৰিব পাৰোঁ, বোলে কেলকুলেট কৰি লওঁ। প্ৰথমতে ছাগলীজনী 10 কিলোমিটাৰ গ'ল, তাৰপিছত তাই 5 কিলোমিটাৰ আৰু ঘাঁহ খাই খাই গ'ল, এণ্ড দেন তাই আৰু কভাৰ কৰিলে 10 কিলোমিটাৰ। তো এতিয়া গোটেইখিনিক যদি আমি এড কৰি দিওঁ, গোটেইখিনিক এড কৰি দিলে আমি এটা আনচাৰ পাম। চ' 10 + 5 15, 15 + 10 25 কিলোমিটাৰ। তো ইয়াতে কিবা এটা নাম্বাৰ এটা পাইছোঁ 25 কিলোমিটাৰ, যোনটো আমি কি কৰিলোঁ, এই 10 কিলোমিটাৰ ইষ্ট, 5 কিলোমিটাৰ চাউথ, 10 কিলোমিটাৰটো এড কৰি পেলাই এটা নাম্বাৰ এটা পালোঁ। একচুৱেলি আমি ইয়াতে কি কৰিছোঁ, আমি ইয়াতে কেলকুলেট কৰিছোঁ ডিষ্টেন্স ট্ৰেভেলড। ঠিক আছে, মানে এই ছাগলীজনী টোটেল তাই
কিমান ডিষ্টেঞ্চ ট্ৰেভেল কৰিলে এই ষ্টাৰ্টিং পইণ্টৰ পৰা এইটো হৈ গৈছে আমাৰ ষ্টাৰ্টিং পইণ্ট আৰু এই পইণ্টটো হৈছে আমাৰ এণ্ডিং পইণ্ট ষ্টাৰ্টিং পইণ্টৰ পৰা এণ্ডিং পইণ্টলৈ আহি পাবলৈ কাৰণে তাই গোটেই ৰাস্তাটো কিমান ল'লে কিমানখিনি ৰাস্তা খোজকাঢ়িলে 10 কিলোমিটাৰ 5 কিলোমিটাৰ 10 কিলোমিটাৰ যোনটো এড কৰি পেলাই আমি 25 কিলোমিটাৰ পালোঁ তো সেইটোকে ইন আদাৰ ৱৰ্ডছ আমি ক'লোঁ যে এই ছাগলীজনীয়ে টোটেল 25 কিলোমিটাৰৰ ডিষ্টেঞ্চ কভাৰ কৰিলে এতিয়া এটা বস্তু ইয়াতে ন'টিছ কৰা মই ডাইৰেক্টলি কি কৰিলোঁ বা আমি কি কৰিলোঁ এতিয়া 10 কিলোমিটাৰ 5 কিলোমিটাৰ 10 কিলোমিটাৰ খালি এড কৰি পেলাই আমি কৈছোঁ অ'কে যে ছাগলীজনীয়ে টোটেল 25 কিলোমিটাৰ হেৰি কৰিলে ট্ৰেভেল কৰিলে এতিয়া কোনোবাই ক'ব পাৰে অ'কে মই যেতিয়া ৰাতিপুৱা ছাগলীজনীক চাইছিলোঁ তাই এইখিনি পইণ্টত আছিলে লেটছে এই পইণ্টটো হৈছে আমাৰ পইণ্ট এ ঠিক আছে ৰাতিপুৱা পইণ্ট এত আছিলে তাৰপিছত আৰু মই গুচি গ'লোঁ কামলৈ গুচি গ'লোঁ বা স্কুললৈ গুচি গ'লোঁ বেলেগ কিবা কামলৈ গুচি গ'লোঁ এতিয়া ছাগলীজনী তাইতো খোৱা আৰম্ভ কৰি আছে তো আহি লাষ্টত আমি যেতিয়া গধূলি দেখা পাইছোঁ গধূলি যেতিয়া দেখা পাইছোঁ ছাগলীজনী এইখিনিত আছে ক'ত আছে পইণ্ট বিত আছে এতিয়া তাই এৰ পৰা বিলৈ কেনেকৈ আহিলে সেইটোতো আমি গম নাপাওঁ আমি খালি জানো অৰিজিনেলি তাই ৰাতিপুৱা যেতিয়া চাইছিলোঁ এৰি দিছিলোঁ ছাগলীজনীক তাই পইণ্ট এত আছিলে আৰু যেতিয়া আমি গধূলি ঘূৰি আহি পেলাই চালোঁহি তো ছাগলীজনী খাই এইখিনি পইণ্টত আহিল তো আমিতো এইটোও ক'ব পাৰিলোহেঁতেন পইণ্ট এত আছিলে তাৰপিছত কি কৰিলে ছাগলীজনী পইণ্ট বিত আহি পালেহি তো এইখিনিতো কি হ'ল তাৰ পজিশ্যনটো চেঞ্জ হ'ল ঠিক আছে মই ইয়াতে কি কৈছোঁ পজিশ্যন প্ৰথমতে তাইৰ পজিশ্যন মানে কোনখিনি লোকেশ্যন বুলিও ক'ব পাৰে কোনটো লোকেশ্যনত আছিলে পইণ্ট লোকেশ্যন এত আছিলে তাৰপিছত গধূলি সময়ত ক'ত পালেহি লোকেশ্যন বিত পালে তো তেনেহ'লে এৰ পৰা বি লোকেশ্যন চেঞ্জ হ'বৰ কাৰণে তাই কি কৰিলে তাই বোলে 5 কিলোমিটাৰ কোনটো ডাইৰেকশ্যন এতিয়া এই এৰৰ ডাইৰেকশ্যনটো ক'ৰ পৰা হ'ব নৰ্থৰ পৰা চাউথ আছে তাৰমানে কি চাউথ ডাইৰেকশ্যনত আছে তো আমিতো এইটোও ক'ব পাৰোঁ যে আমাৰ এইজন ছাগলীজনী যে মৰ্ণিং 8 আছিলে আৰু ইভিনিঙত বিত আছিলে তাৰমানে তাই কি কৰিলে তাই 5 কিলোমিটাৰ চাউথ ডিৰেকশ্যনত গ'ল তো ইয়াতে আমি এতিয়া কমপ্লিটলি ডিফাৰেণ্ট কথা এটা কৈছোঁ ইয়াতে আমি কৈছোঁ ডিছপ্লেচমেণ্ট আমি ইয়াতে কৈছোঁ যে ডিছপ্লেচমেণ্ট হৈছে যোনটো টোটেল ডিছপ্লেচমেণ্ট হৈছে 5 কিলোমিটাৰ বাট কোনটো ডাইৰেকশ্যনত চাউথ ডিৰেকশ্যনত তো এতিয়া কথাটোতো আমি চেম কৈছোঁ প্ৰথমতে গ'লো আমাক কি হৈছে হাউ ফাৰ হেজ দ্য শ্বিপ ট্ৰেভেল আমাক মেইন কুৱেশ্যনটো সুধিছিলে যে শ্বিপজনী টোটেল কিমান দূৰত গ'ল ৰাইট আমি প্ৰথমতে কৈছোঁ অ'কে ছাগলীজনী এইট আৰম্ভ কৰিছিলে বি শেষ কৰিছে তাই টোটেল কিমান কভাৰ কৰিলে 25 কিলোমিটাৰ কভাৰ কৰিলে তো সেইটোকে আমি কৈছোঁ তাই বোলে টোটেল 25 কিলোমিটাৰ অফ ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে বাট বেলেগ এজনে আহি পেলাই ক'ব পাৰে নাই ইভিনিং টাইম গধূলি টাইম মৰ্ণিং টাইমত এইট আছিলে গধূলি টাইমত বিত আছিলে তো তাৰমানে এৰ পৰা বি লৈ তাৰ চেঞ্জ হ'বলৈ কাৰণে কি হৈছে 5 কিলোমিটাৰহে গ'ল 5 কিলোমিটাৰ কোনটো ডাইৰেকশ্যন চাউথ ডিৰেকশ্যনত গ'ল তো এইটো হৈছে ডিছপ্লেচমেণ্ট এতিয়া অলপ দেৰি ভাবি লওঁ যে এই দুইটাৰ মাজত কি ডিফাৰেঞ্চ কথাটোতো আমি অলমষ্ট ছেইম কথাটোৱে কৈ আছোঁ ৰাইট আমাক সুধিছে হাউ ফাৰ হেজ দ্য শ্বিপ ট্ৰেভেল বাট আমি ডিফাৰেণ্ট আমি লজিক ইউজ কৰিছোঁ তেনেহ'লে দুইটাৰ মাজত ডিফাৰেঞ্চটো কি হ'ল পাৰ্থক্যটো কি থাকিল তো তোমালোকে যদি এতিয়া গম পাইছাই কি হ'ব তো ডিষ্টেঞ্চ ট্ৰেভেলৰ মিনিংটো কি হ'ল তাৰমানে পইণ্ট এৰ পৰা পইণ্ট বিৰ আহিবলৈ কাৰণে এই ছাগলীজনীয়ে কোনটো ৰাস্তা লৈছিলে তো প্ৰথমতে এৰ পৰা লেটছে এইটো হৈ গ'ল চি এৰ পৰা চিত গ'ল চিৰ পৰা ডি পইণ্টলৈ গ'ল এণ্ড দেন ডিৰ পৰা বি পইণ্টলৈ তো এইটো কি হ'ল একচুৱেল পাথটো ট্ৰেভেল কৰিলে তো সেইকাৰণে ডিষ্টেঞ্চৰ মিনিং হৈছে টোটেল এই যোনটো 25 কিলোমিটাৰটো ওলাইছোঁ এইটো হৈছে টোটেল লেংথ কাৰ লেংথ টোটেল লেংথ অফ দ্য পাথ তাৰমানে এই গোটেই ৰাস্তাটোৰ পইণ্ট এৰ পৰা পইণ্ট বি আহিবলৈ কাৰণে ছাগলীজনীয়ে কিমান ৰাস্তা কভাৰ কৰিছে 25 কিলোমিটাৰ সেইটোকে কোৱা হয় ডিষ্টেঞ্চ তো আমাক যদি কয় হাউ ফাৰ হেজ দ্য শ্বিপ ট্ৰেভেল আমি ক'ম দ্য শ্বিপ হেজ ট্ৰেভেল দ্য ডিষ্টেঞ্চ অফ 25 কিলোমিটাৰ তো আমাৰ আনচাৰ এটা পালোঁ তো আমি ক'লোঁ দ্য শ্বিপ হেজ ট্ৰেভেল দ্য ডিষ্টেঞ্চ অফ 25 কিলোমিটাৰ বাট আমি আৰু এটা অল্টাৰনেটিভ ৱেটো ক'ব পাৰোঁ ডিছপ্লেচমেণ্টে কিন্তু কি কয় কোনটো ৰাস্তা লৈছিলে সেইটো ডাজ নট মেটাৰ ঠিক আছে ডিছপ্লেচমেণ্টৰ কেছত বোলে আমাৰ ছাগলীজনী পইণ্ট এৰ পৰা আৰম্ভ কৰি পেলাই এৰ পৰা চিত আহিলে চিৰ পৰা ডিৰ পৰা বিত আহিলে সেইটো মেটাৰ নকৰে বা এৰ পৰা ডিত আহিলে ডিৰ পিছত আকৌ বিট গ'ল দেট ডাজ নট মেটাৰ ডিছপ্লেচমেণ্টৰ কেছত কিটো মেটাৰ কৰে পজিশ্যনটো কিমান চেঞ্জ হ'ল পজিশ্যন মানে কি অৰিজিনেলি ইয়াৰ লোকেশ্যন পজিশ্যন যদি কনফিউজন হয় প্ৰথমতে ষ্টাৰ্টিঙতে লোকেশ্যন বুলি কৈ ভাবি ল'লে হ'ল তেতিয়া কথাবোৰ ইজি হৈছে তো প্ৰথমৰ লোকেশ্যনটো ক'ত আছিলে লোকেশ্যন এইট আছিলে তাৰপিছত নেক্সট লোকেশ্যন ফাইনেল লোকেশ্যনটো ক'ত হৈ গ'ল বিত হৈ গ'ল তো এৰ পৰা বিৰ লোকেশ্যনটো কিমান চেঞ্জ হৈছে আমি এইটো কৈছোঁ 5 কিলোমিটাৰ চাউথ ঠিক আছে তো এইটো হৈছে ডিছপ্লেচমেণ্ট তো ডিছপ্লেচমেণ্টে কি কয় চেঞ্জ ইন পজিশ্যনৰ কথাটো কয় এইটো ইম্পৰ্টেণ্ট হয় চেঞ্জ অফ পজিশ্যন
change of position. So distance and displacement মাজত এটা important difference আছে. Distance to হৈছে হঠাই total কিমান ৰাস্তাটো cover কৰিছে, displacement হেতু ওপৰত matter নকৰে. Displacement হঠাই original to চাব আৰু original respectত finalত কিমান change হ'ল হেতুহে চাই. তো তেনেহলে আমি কি কম? তো ইয়াতে আমি ক'ব পাৰিম যে the sheep has traveled a displacement of এবাৰ কি কম আমি 5 কিলোমিটাৰ 5 কিলোমিটাৰ বাট ইয়াতে এটা বস্তু ইম্পৰ্টেণ্ট হয় 5 কিলোমিটাৰ সাউথটো ইয়াতে ডিৰেকশ্যনত আহি যায় ডিৰেকশ্যনৰ কথা আছে 5 কিলোমিটাৰ টু সাউথ 5 কিলোমিটাৰ টু সাউথ ইন সাউথাৰ ডাইৰেকশ্যন তো সদায় এইটোৱে মনত ৰাখিব যে ডিষ্টেঞ্চৰ কেছত আমাৰ খালি নাম্বাৰ আহিব কিমান ট্ৰেভেল কৰিলোঁ বাট ডিছপ্লেচমেণ্টৰ কেছত কি হৈ যায় ইয়াৰ ডাইৰেকশ্যনটো ক'ব লাগিব আমিতো ক'বই লাগিব কিমানখিনি হ'ল ট্ৰেভেল 5 কিলোমিটাৰ ট্ৰেভেল হ'ল বাট কোনটো ডিৰেকশ্যনত গ'ল সাউথ ডিৰেকশ্যনত গ'ল